মণিপুৰত শীঘ্ৰে শান্তি সুৰক্ষা স্থাপন নহলে পদক উভতাই দিব খেলুৱৈয়ে কুঞ্জৰাণী দেৱীৰ পৰা মীৰাবাই চানুলৈ পদক উভতাই দিয়াৰ হুংকাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহলৈ 13 খেলুৱৈ পত্ৰ মেইটেইসকলক পাৰ্বত্য এলেকাত বসতি স্থাপনৰ অধিকাৰ প্ৰদানৰ অনুৰোধ সালানি বিষাক্ত ফৰ্মেলিনৰ উপস্থিতি প্ৰমাণিত 7খন জিলাৰ পৰা সংগ্ৰহ কৰা নমুনাত পোৱা হ'ল ফৰ্মেলিনৰ উপস্থিতি মুঠ 86টা নমুনা সংগ্ৰহ কৰি কৰা হৈছিল পৰীক্ষা গুৱাহাটীৰ পৰা সংগ্ৰহ কৰা নমুনাত পোৱা নগল ফৰ্মেলিনৰ উপস্থিতি মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত বাতিলৰ দাবীত ৰাজ্যজুৰি আছুৰ প্ৰতিবাদ পুৱাৰে পৰা 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ সদৌ অসম ছাত্ৰ সন্থাৰ 6ষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় ইংৰাজী মাধ্যমত পঢ়াবলৈ লোৱা সিদ্ধান্তৰ বিৰোধিতাৰে প্ৰতিবাদ মৰিয়নিৰ নকছাৰীত গঁড়ৰ মুক্ত বিচৰণ ৰেলপথৰ কাষৰ এটা নলাত অৱস্থান গঁড়টোৰ ৰেল বিভাগৰ সহযোগত গঁড়টো ট্ৰেংকুলাইজ কৰি উদ্ধাৰৰ চেষ্টা বন বিভাগৰ ৰাজ্যিক চিৰিয়াখানা আৰু কাজিৰঙাৰ পৰা চিকিৎসকৰ দল মৰিয়নিলৈ ৰাওনা আৰু আজি জন্মনি ৰাভাৰ ৰাজহুৱা আদ্য শ্ৰাদ্ধ পৰিয়াল আৰু 6টা জনগোষ্ঠীয় জাতীয় সংগঠনে যৌথভাৱে আয়োজন কৰিছে আদ্য শ্ৰাদ্ধৰ জন্মনিৰ আত্মাৰ সদ্গতিৰ বাবে প্ৰাৰ্থনা এতিয়াও ৰহস্য ভেদ হোৱা নাই জন্মনিৰ মৃত্যুৰ নগাঁও জিলাৰ 17 জন ওচিক ৰদবদল নমস্কাৰ আপুনি চাই আছে দ্য মৰ্নিং শ্ব মই জয়ন্ত মাধৱ গোস্বামী ৰাজ্য চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত বাতিলৰ দাবীত ৰাজ্যজুৰি আছুৰ প্ৰতিবাদ আজি পুৱাৰে পৰা 10 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই মাতৃভাষা মাধ্যমৰ বিদ্যালয়ত 6ষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় দুটা ইংৰাজী মাধ্যমত পঢ়াবলৈ চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে গ্ৰহণ কৰা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী মাহজোৰা আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই মাতৃভাষাৰ মাধ্যমত 6ষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ইংৰাজীত পঢ়ুৱাবলৈ লোৱা সিদ্ধান্তৰ বিৰোধিতা কৰি এই কাৰ্যসূচী ৰূপায়ণ কৰিছে আজি প্ৰতিখন জিলাত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে ৰাজ্যজুৰি আছুৰ প্ৰতিবাদত কঁপিছে 10 ঘণ্টীয়া অনশনৰ কাৰ্যসূচীত ৰূপায়ণ কৰি চৰকাৰ বিৰোধী শ্লোগানেৰে কঁপাই তুলিছে আকাশ বতাহ প্ৰতিবাদী ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে বিভিন্ন স্থানত থকা আমাৰ সাংবাদিকসকলৰ সৈতে যোগাযোগ স্থাপন কৰিম আৰু প্ৰতিবাদী কাৰ্যসূচীৰ বিষয়ে আমি জানিবলৈ এই মুহূৰ্তত চেষ্টা কৰিম প্ৰথমে আমি শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছো প্ৰদীপ কেইবাটাও দাবী আছে প্ৰতিবাদকাৰীসকলৰ বিশেষকৈ মাতৃভাষাৰ মাধ্যমত গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত পঢ়োৱাৰ সিদ্ধান্তৰ বিৰোধিতাৰে এই প্ৰতিবাদী কাৰ্যসূচী কি ক'ব আছুৰ নেতৃত্বই হয় জয়ন্ত শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থা শিৱসাগৰ দলমুখ চাৰিআলিত পুৱাৰ পৰা পুৱা 6 বজাৰ পৰা অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু তেওঁলোকৰ মূল দাবী হ'ল যে 3য় শ্ৰেণীৰ পৰা 6ষ্ঠ শ্ৰেণীলৈকে যি মাতৃভাষাৰ মাধ্যমত পাঠদান কৰাব লাগে আৰু যি সময়ত আচলতে কেন্দ্ৰীয় চৰকাৰৰ কেইবাগৰাকী মন্ত্ৰীয়ে মাতৃভাষাৰ মাধ্যমত পাঠদান স্কুলীয়া ছাত্ৰ ছাত্ৰীক পাঠদান দিবলৈ পৰামৰ্শ আগবঢ়াইছে কিন্তু সেই সময়তে অসম চৰকাৰে তাৰ এটা বিপৰীত স্থিতি গ্ৰহণ কৰিছে আৰু তাৰ বিৰুদ্ধে আজি শিৱসাগৰটো মই দেখুৱাইছোঁ শিৱসাগৰ দলমুখ চাৰিআলিত এই ধৰণে শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এই অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু এই কাৰ্যসূচীত সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সহকাৰী সম্পাদক সমীৰণ ফুকনকে ধৰি আৰু সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থা আৰু শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ এইসকল সদস্য তথা বিষয়ববীয়াই আজি পুৱা 6 বজাৰ পৰা 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে প্ৰখৰ ৰ'দ আজি শিৱসাগৰতো আচলতে প্ৰখৰ ৰ'দ যথেষ্ট তাপমাত্ৰা বৃদ্ধি পাইছে সেই প্ৰখৰ ৰ'দ নেওচি আজি তেওঁলোকে এই ধৰণে হাতে এই ধৰণে প্লে কাৰ্ড লৈ পোষ্টাৰ লৈ তেওঁলোকে অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু তেওঁলোকে বহুকেইটা দাবী উত্থাপন কৰিছে মই সেই সন্দৰ্ভত জানিব বিচাৰিম সমীৰণ ফুকন আছে কি ক'ব যি হঠকাৰী সিদ্ধান্ত এই সিদ্ধান্ত প্ৰত্যাহাৰ নোহোৱা পৰ্যন্ত আছুৱে মাহজোৰা আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে আৰু আজি প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰথম কাৰ্যসূচী অনশন কাৰ্যসূচী সমগ্ৰ অসমৰ লগতে শিৱসাগৰতো আৰম্ভ হৈছে আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি চৰকাৰক স্পষ্টভাৱে কৈ দিব বিচাৰিছোঁ যে মাতৃভাষাক বাদ দি পেলাই তেওঁলোকে ইংৰাজী ভাষা
জোৰ কৰি যদি ইংৰাজী ভাষাত ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰিব খোজে এই কথা কেতিয়াও গ্ৰহণ কৰা নহ'ব আৰু চৰকাৰে এই সিদ্ধান্ত প্ৰত্যাহাৰ নকৰালৈকে ছাত্ৰ সন্থাই জনসাধাৰণক সংগঠিত কৰি ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষিত শৈক্ষিক ভৱিষ্যত গঢ়াৰ স্বাৰ্থত আমি আন্দোলনৰ কাৰ্যসূচী আগবঢ়াই লৈ যাবৰ কাৰণে বদ্ধপৰিকৰ আৰু চৰকাৰে এই সিদ্ধান্ত বাতিল কৰিব লাগিব যিহেতু যি সময়ত এইখন চৰকাৰৰ যিটো দলৰ চৰকাৰ আছে এই দলৰ কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰীগৰাকী কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কয় যে মেডিকেল ইঞ্জিনিয়াৰিঙৰ শিক্ষা মাতৃভাষাত দিয়া যাব কিন্তু সেইখন চৰকাৰৰ ইয়াত এই যিখন আমাৰ অসমত ৰাজ্যত চৰকাৰ চলি আছে এই চৰকাৰখনে ছাত্ৰ ছাত্ৰীসকলক উঠি অহা ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী ভাষাত শিক্ষা দিব খুজিছে আৰু মাতৃভাষা মাধ্যমটোক একেবাৰে নিষেধ কৰাৰ এটা গভীৰ ষড়যন্ত্ৰ তেওঁলোক লিপ্ত হৈছে ষড়যন্ত্ৰ বাতিল হ'ব লাগিব এই ষড়যন্ত্ৰ তেওঁলোকে বন্ধ কৰিব লাগিব ষড়যন্ত্ৰ উফৰাবৰ কাৰণে ছাত্ৰ সন্থা বদ্ধপৰিকৰ ছাত্ৰ ছাত্ৰীসকলে মাতৃভাষা মাধ্যমৰ সমান্তৰালভাৱে ভাল ধৰণে ইংৰাজীটো শিক্ষা গ্ৰহণ কৰিবলৈ পাব লাগিব পাঠ্যক্ৰমৰ সা সুবিধা তেওঁলোকে দিব লাগিব আন্তঃগাঁথনি উন্নয়ন হ'ব লাগিব সকলো বিষয়ত ছাত্ৰ সন্থাৰ কঠোৰ দৃষ্টি থাকিব আৰু এই যেতিয়ালৈকে চৰকাৰে এই সিদ্ধান্ত বাতিল নকৰে ছাত্ৰ সন্থাই এনেধৰণে গণতান্ত্ৰিকভাৱে কঠোৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবৰ কাৰণে বদ্ধপৰিকৰ হৈ ৰ'ব হয় আৰু এইখিনিতে দেখা গৈছে যে কেৱল পাঠদানৰ ক্ষেত্ৰতে নহয় বহু অসমীয়া মাধ্যমৰ বিদ্যালয় কিন্তু এখনৰ পিছত সিখনকৈ বন্ধ হৈছে কেৱল শিৱসাগৰ জিলাতে এইবাৰো প্ৰথম শ্ৰেণীলৈ নহা ক শ্ৰেণীলৈ নহা এজনো ছাত্ৰ ছাত্ৰী নহা বিদ্যালয় আহিছে অসমীয়া মাধ্যমৰ বিদ্যালয় এনেধৰণৰ আচলতে সংকট নমাই অনা হৈছে নেকি কিয় গুণোৎসৱ পাতিছে কিন্তু অসমীয়া মাধ্যমৰ বিদ্যালয় অসমীয়া এটা সংকট নামি আহিছে আন্তঃগাঁথনি উন্নয়ন অবিহনে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ অনাটো সম্ভৱপৰ নহয় যিহেতু বহু পুৰণি শিক্ষানুষ্ঠানসমূহ আছে শিক্ষানুষ্ঠানসমূহক যুৱ সাপেক্ষভাৱে গঢ়ি তুলিবৰ কাৰণে চৰকাৰৰ যি ব্যৱস্থা হ'ব লাগে ব্যৱস্থা আজিলৈকে চৰকাৰে গ্ৰহণ কৰা নাই আন্তঃগাঁথনি নোহোৱা বিদ্যালয় এখনলৈ কোনো অভিভাৱকে ছাত্ৰ ছাত্ৰী তালৈ নপঠায় প্ৰয়োজন হ'লে তেওঁলোকে নিজৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যত গঢ়াৰ স্বাৰ্থত কষ্ট কৰি হ'লেও ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ এইকাৰণে পঠায় যে তাত পঢ়াৰ পৰিৱেশ ভাল বিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নত সকলোৰে এটা আশা থাকে যে ছাত্ৰ ছাত্ৰীগৰাকী ভাল শিক্ষানুষ্ঠানত পঢ়াব আৰু শেহতীয়াকৈ চৰকাৰখনে এটা কঠোৰকাৰী সিদ্ধান্ত লৈ তেওঁলোকে CBSEৰ অধীনত কেন্দ্ৰীয় বোৰ্ডৰ অধীনত আদৰ্শ বিদ্যালয় পতাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্ত প্ৰত্যাহাৰ কৰি ৰাজ্যিক বোৰ্ডৰ জৰিয়তে তেওঁলোকে আদৰ্শ বিদ্যালয় পাতিবৰ কাৰণে আমি চৰকাৰলৈ আহ্বান জনাইছোঁ আৰু যিসমূহ চলি থকা বিদ্যালয় আছে বিদ্যালয়সমূহ আন্তঃগাঁথনি উন্নয়ন কৰি যুগ সাপেক্ষভাৱে তাৰ যেতিয়ালৈকে আন্তঃগাঁথনি উন্নয়ন নকৰে তেতিয়ালৈকে কিন্তু ছাত্ৰ ছাত্ৰী অহাৰ ধাৰাটো তেওঁলোকে গঢ়ি তুলিব নোৱাৰিব তাৰ জৰিয়তে তেওঁলোকে ব্যক্তিগত খণ্ডলৈ গোটেই শিক্ষা ব্যৱস্থাটোক যদি ঠেলি দিয়াৰ এটা ষড়যন্ত্ৰত লিপ্ত হয় ষড়যন্ত্ৰ কিন্তু উফৰাবৰ কাৰণে আমি ছাত্ৰ সন্থাই সজোৰে দাবী উত্থাপন কৰি যাম হয় জয়ন্ত তেওঁলোকে হুংকাৰ দিছে অসমীয়া মাধ্যম অসমতে যদি অসমীয়া মাধ্যমত অসমীয়া ভাষাত পাঠদান কৰা নহয় তেনেহ'লে ক'ত কৰাব সেই প্ৰশ্ন উত্থাপন কৰিছে আৰু সেইসমূহ দাবী উত্থাপন কৰি আজি তেওঁলোকে এই ধৰণে শিৱসাগৰ দমুখ চাৰিআলিত এইসকল ছাত্ৰ নেতাই ছাত্ৰকৰ্মীয়ে আজি ইয়াত এই ধৰণে অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকে পুৱাৰে পৰা প্ৰখৰ ৰ'দ নেওচি এয়া মই দেখুৱাইছোঁ হাতে হাতে তেওঁলোকে বিভিন্ন শ্লোগান লিখা এই ধৰণে তেওঁলোকে পোষ্টাৰ লৈ লৈছে প্লে কাৰ্ড লৈছে ৰাজ্য চৰকাৰৰ মাতৃভাষাৰ বিৰোধী সিদ্ধান্ত বাতিল কৰক এই ধৰণে লিখিছে আৰু মই জানিব বিচাৰিম কি ক'বা আমি শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাই আজি সদৌ অসম ছাত্ৰ সন্থাই যি কাৰ্যসূচী দিছে আমি সেই কাৰ্যসূচী তীব্ৰ ভাষাৰে আমি তেওঁলোকক কৈছোঁ যে চৰকাৰখনে যি অসমীয়া ভাষাৰ যি ষড়যন্ত্ৰ কৰিছে সেই ষড়যন্ত্ৰ আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু এই মানে যি অসমীয়া ভাষাৰ বদলি যি ইংৰাজী ভাষা কৰিছে অতি শীঘ্ৰে প্ৰত্যাহাৰ কৰিবৰ কাৰণে দাবী জনাইছোঁ হয় জয়ন্ত এই ধৰণে আজি আচলতে এয়া যি মাহজোৰা সদৌ অসম ছাত্ৰ সন্থাই যি মাহজোৰা কাৰ্যসূচী ঘোষণা কৰিছিলে তাৰ ইতিমধ্যে পূৰ্বতে এটা কাৰ্যসূচী হৈ গৈছে আৰু আজি এই ধৰণে অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু তাৰ পিছত পৰৱৰ্তী সময়তো বহুকেইটা কাৰ্যসূচী ৰূপায়ণ কৰিব গতিকে সদৌ অসম ছাত্ৰ সন্থাৰ এই যি কাৰ্যসূচীসমূহ ৰূপায়ণ কৰিছে তাৰ প্ৰতি আচলতে চৰকাৰে অনাগত সময়ত কেনেধৰণে মানি ল'ব নে নল'ব সেয়াও কিন্তু লক্ষণীয় হ'ব আৰু এটা কথা ঠিক যে মাতৃভাষা কেৱল অসমীয়া বড়ো আদি যিবিলাক আমাৰ মাতৃভাষা আছে সেই ভাষাসমূহ যাতে জীয়াই থাকে তাৰ বাবে সজোৰে দাবী উত্থাপন কৰিছে ছাত্ৰ সন্থাই জয়ন্ত নিশ্চয় এই দাবীৰ প্ৰতি এই আন্দোলনৰ প্ৰতি বা এই প্ৰতিবাদৰ প্ৰতি চৰকাৰে কেনেদৰে সঁহাৰি জনায় সেয়া অনাগত সময়ত নিশ্চয় লক্ষণীয় হ'ব প্ৰদীপ এই মুহূৰ্তত বিদায় জনাম আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু এনেদৰে হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ প্ৰতিবাদী শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰিছে অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছিল যে অসমৰ ছাত্ৰ ছাত্ৰী অসমৰ ল'ৰা ছোৱালীয়ে ডাক্তৰ ইঞ্জিনিয়াৰ হ'বলৈ হ'লে ইংৰাজী শিকিবই লাগিব আৰু তাৰ সমান্তৰালকৈ যদি চোৱা হয় প্ৰধানমন্ত্ৰীৰ পৰা গৃহমন্ত্ৰী
লৈ বিভিন্ন সময়ত ভাষণ প্ৰসংগত কৈ আহিছে যে মাতৃভাষাক গুৰুত্ব প্ৰদান কৰিব লাগিব কিন্তু তেনেস্থলত মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়ত ইংৰাজীত শিক্ষাদান এই বিষয়টোক লৈ এনেদৰে প্ৰতিবাদত সৰব হৈছে সদৌ অসম ছাত্ৰ সন্থা আৰু এনেদৰে প্ৰতিবাদী শ্লোগানেৰে কঁপাই তুলিছে প্ৰতিখন জিলাতে সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান এই দুয়োটা বিষয় ইংৰাজী মাধ্যমত ইংৰাজী ভাষাত পাঠদান কৰা বিষয়টো কেন্দ্ৰ কৰি এনেদৰে প্ৰতিবাদত সৰব হৈছে সদৌ অসম ছাত্ৰ সন্থা মাহজোৰা আন্দোলনৰ হুংকাৰ প্ৰদান কৰিছে কেইবালানি বৈঠকত মিলিত হৈছিল শিক্ষামন্ত্ৰীৰ সৈতে ৰাজ্য চৰকাৰৰ সৈতে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব কিন্তু এই বৈঠকত কোনো সমাধান সূত্ৰ নোলাল অৱশেষত প্ৰযোজ্য হ'ল এই নিয়ম ইতিমধ্যে বিদ্যালয়সমূহত ৰাজ্যৰ একাংশ বিদ্যালয়ত ইংৰাজী ভাষাত দুইটা বিষয়ৰ পাঠ্যক্ৰম আৰম্ভ হৈছে পাঠদান প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু তাৰ বিৰুদ্ধাচৰণ কৰি এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই আমাৰ কলিয়াবৰৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছো দিবাকৰ কেনেকুৱা ধৰণৰ প্ৰতিবাদী কাৰ্যসূচীৰ পৰিৱেশ এইখিনি মুহূৰ্তত নিশ্চয়কৈ জয়ন্ত আমি এই মুহূৰ্তত আছো কলিয়াবৰৰ কৰিতলত দেখা গৈছে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই প্ৰতিবাদী কাৰ্যসূচী লৈছে আৰু 10 ঘণ্টীয়া অনশন কাৰ্যসূচী লৈছে আৰু পোনে পোনে দৃশ্য দেখুৱাইছো এয়া কলিয়াবৰ কৰিতলত যি চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবীত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ইয়াত 10 ঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লৈছে পোনে পোনে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ বিষয়ৰ মন্তব্য জানিম আজি প্ৰতিবাদী কাৰ্যসূচী সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থায়ো 10 ঘণ্টীয়া অনশন কাৰ্যসূচী অংশগ্ৰহণ কৰিছে আইমুখৰ ভাষাটো নিষেধ কৰা যিটো চৰকাৰৰ ষড়যন্ত্ৰ এই ষড়যন্ত্ৰৰ বিৰোধিতা কৰি আজি সদৌ অসম ছাত্ৰ সন্থাই সমগ্ৰ অসমত এই আমাৰ আইমুখৰ ভাষাটোৰ কাৰণে আমি আজি অনশন কাৰ্যসূচী ল'ব লগা হৈছে মাধ্যম আন্দোলনৰ শ্বহীদসকললৈ এই প্ৰাক্ষণত তেওঁলোকলৈ সেৱা নিবেদিছোঁ যি সময়ত মাধ্যম আন্দোলনত শ্বহীদ হৈছিল সেই সকল শ্বহীদৰ কেঁচা তেজক চৰকাৰে তাচ্ছিল্য কৰিছে লজ্জাবোধ কৰিছোঁ শ্বহীদৰ কেঁচা তেজক তেওঁলোকে সন্মান জনোৱা নাই মাধ্যম আন্দোলনৰ শ্বহীদসকলক সন্মান জনোৱা নাই এইখন চৰকাৰক আমি ধিক্কাৰ জনাইছোঁ যিটো সময়ত কেন্দ্ৰীয় চৰকাৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে মাতৃভাষা শিক্ষাৰ ক্ষেত্ৰত নতুন শিক্ষানীতিত গ্ৰহণ কৰাৰ কথা কয় এইখিনি সময়ত ৰাজ্য চৰকাৰৰ আমাৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰণোজ পেগু ডাঙৰীয়াৰ এই চৰকাৰখনে মাতৃভাষাটো নিষেধ কৰাৰ এটা ষড়যন্ত্ৰ চলিছে এই কথাটো আমি কোনো পৰ্যায়ে মানি লওঁ আৰু মাধ্যমৰ ওপৰত চৰকাৰে হাত দিব নালাগে আজি এইখিনি সময়ত অসম জাতীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত কি অসমীয়া মাধ্যমত পঢ়ি ভাল ৰিজাল্ট কৰিব পৰা নাই নেকি UPSC APSCত কি অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীয়ে স্থান দখল কৰিবলৈ পৰা নাই নেকি এনেকুৱা ধৰণৰ সফলতাৰ পিছত সফলতা আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত পিছতো চৰকাৰে মাধ্যমৰ ক্ষেত্ৰত হাত দিছে এই কথাটো আমি কেতিয়াও মানি নলওঁ আৰু যিটো সময়ত চৰকাৰখনে বিদ্যালয়সমূহৰ আন্তঃগাঁথনি বিদ্যালয়ৰ প্ৰধান শিক্ষক অধ্যক্ষৰ স্থায়ী নিযুক্তিয়ে কৰিব পৰা নাই এই ক্ষেত্ৰত তেওঁলোক মাধ্যমত লাগি আছে এই কথাটো আমি কোনো পৰ্যায়ে মানি নলওঁ হয় ডক্টৰ শৰ্মা ডাঙৰীয়া নেতৃত্বাধীন অসম চৰকাৰখনে অসমত অসমীয়া মাধ্যমত বা বড়ো মাধ্যমত মাতৃভাষা মাধ্যমৰ যি বিদ্যালয়সমূহ আছে এই বিদ্যালয়সমূহত যি ধ্বংসৰ যজ্ঞ আৰম্ভ কৰিছে আৰু তাত আহুতি দিবলৈ গৈ ষষ্ঠ শ্ৰেণীৰ পৰা অংক আৰু বিজ্ঞান বিভাগ কেইটাক ইংৰাজী মাধ্যমত কৰোৱাৰ যি যুঁজা চলাইছে যি পৰিকল্পনা চলাইছে তাৰ সদৌ অসম ছাত্ৰ সন্থাই ইয়াৰ তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ আৰু সদৌ অসম ছাত্ৰ সন্থাই এমাহজোৰা কাৰ্যসূচী লৈছে আৰু তাৰ অংশস্বৰূপে আজি এই অনশন কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে সমগ্ৰ ৰাজ্যতে এই অনশন কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই আজি এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু আজি আমি অনশন কাৰ্যসূচীৰ পৰা চৰকাৰক এটা কথা স্পষ্টকৈ সকীয়াই দিব বিচাৰিছোঁ যে আপোনালোকে অসমত অসমীয়া মাধ্যমৰ হাত নিদিব কাৰণ অসমত মাধ্যম আন্দোলনৰ ইতিহাস অসমৰ ৰাইজে জানে শ্বহীদ মুজামিল হকৰ কথা অনিল বৰাৰ কথা গতিকে অসমীয়া ভাষা বড়ো ভাষা আৰু বিভিন্ন আন মাতৃভাষাৰ
ইতিহাসৰ পটভূমি উত্তৰণৰ পটভূমি ইতিহাস এই সকলো ৰাইজে জানে গতিকে অসম চৰকাৰে এই পদক্ষেপ অতি সোনকালে নাকচ কৰক আমি সদৌ অসম ছাত্ৰ সন্থাই এয়াই অসম চৰকাৰলৈ দাবী জনাইছোঁ জয়ন্ত আমি দেখুৱালোঁ কলিয়াবৰৰ কৰিতলৰ পৰা কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ যি অন্বেষণ কাৰ্যসূচী আৰু সমগ্ৰ ৰাজ্যৰ লগত এনেদৰে দেখা গৈছে কলিয়াবৰতো তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে জয়ন্ত নিশ্চয় চৰকাৰৰ এই সিদ্ধান্ত অতি শীঘ্ৰেই প্ৰত্যাহাৰৰ দাবীৰে এই অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে আজি ৰাজ্যজুৰি সদৌ অসম ছাত্ৰ সন্থাই ধন্যবাদ দিবাকৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক দ্য মৰ্নিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড মণিপুৰৰ সমাধান কোট আৰু মণিপুৰৰ সমস্যা অগ্নিগৰ্ভ মণিপুৰৰ শেহতীয়া পৰিস্থিতিৰ সমাধান সূত্ৰ বিচাৰি বৰ্তমান মণিপুৰত বাহৰ পাতি আছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ চাৰিদিনীয়া কাৰ্যসূচীৰে মণিপুৰত বাহৰ পাতি কেইবাখনো বৈঠকত মিলিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু তাৰ মাজতে খবৰ আহিছে অমিত শাহলৈ পত্ৰ প্ৰেৰণ কৰিছে মণিপুৰৰ খেলুৱৈসকলে মণিপুৰত শান্তি সুৰক্ষা নহলে পদক উভতাই দিব খেলুৱৈসকলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহলৈ 13 গৰাকী খেলুৱৈয়ে এই পত্ৰ প্ৰেৰণ কৰিছে কুঞ্জৰাণী দেৱীৰ পৰা মীৰাবাই চানুলৈ পদক উভতাই দিয়াৰ হুংকাৰ অলিম্পিক বঁটা বিজয়ী মীৰাবাই চানুৰ হুংকাৰ কেইবাগৰাকী অৰ্জুন বঁটা বিজয়ীয়ে উভতাই দিব পদক পদ্মশ্ৰী বঁটা প্ৰাপক কুঞ্জৰাণী দেৱীয়ে উভতাই দিব পদক শান্তি স্থাপনৰ বাবে কুকি উগ্ৰপন্থীলৈ অনুৰোধ কুকি উগ্ৰপন্থীয়ে মণিপুৰত অখণ্ডতা আঘাত ধনাৰ অভিযোগ মেইটেইসকলক পাৰ্বত্য এলেকাত বসতি স্থাপনৰ অধিকাৰ প্ৰদানৰ অনুৰোধ শীঘ্ৰেই শান্তি স্থাপন নহলে পদক উভতাই দিয়াৰ হুংকাৰ প্ৰদান কৰিছে মণিপুৰৰ 13 গৰাকীকৈ খ্যাতনামা খেলুৱৈয়ে আমি পুনৰবাৰ জনাইছো অমিত শাহলৈ এই পত্ৰ দিছে মণিপুৰত শান্তি সুৰক্ষা নহলে পদক উভতাই দিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহলৈ 13 গৰাকী খেলুৱৈয়ে এই পত্ৰ দিছে যিখন পত্ৰ এই মুহূৰ্তত টিভি স্ক্ৰীনত আপুনি প্ৰত্যক্ষ কৰিছে য'ত কুঞ্জৰাণী দেৱীৰ পৰা মীৰাবাই চানুলৈ সকলোৱে পদক উভতাই দিয়াৰ হুংকাৰ দিছে প্ৰতিগৰাকী খেলুৱৈ স্বাক্ষৰিত এই পত্ৰখন গৃহমন্ত্ৰী অমিত শাহলৈ প্ৰেৰণ কৰা হৈছে লগতে কেইবাগৰাকী অৰ্জুন বঁটা বিজয়ীয়ে পদক উভতাই দিয়াৰ হুংকাৰ দিছে পদ্মশ্ৰী বঁটা প্ৰাপক কুঞ্জৰাণী দেৱীয়ে উভতাই দিব পদক শান্তি স্থাপনৰ বাবে কুকি উগ্ৰপন্থীলৈ অনুৰোধ জনাইছে কুকি উগ্ৰপন্থীয়ে মণিপুৰত অখণ্ডতা আঘাত ধনাৰ অভিযোগ আনিছে আৰু মেইটেইসকলক পাৰ্বত্য এলেকাত বসতি স্থাপনৰ অধিকাৰ প্ৰদানৰো অনুৰোধ জনাইছে যদিহে শীঘ্ৰেই মণিপুৰত শান্তি স্থাপন নহয় বা এই ক্ষেত্ৰত সমাধান সূত্ৰ নোলায় তেন্তে অতি শীঘ্ৰেই পদক উভতাই দিয়াৰ হুংকাৰ দিছে মণিপুৰৰ এইসকল খ্যাতনামা খেলুৱৈয়ে আৰু ইফালে মণিপুৰত শান্তি স্থাপনৰ বাবে সৰ্বতো প্ৰকাৰৰ চেষ্টা অব্যাহত ৰাখিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে মঙলবাৰে হিংসাজৰ্জৰ চুৰাচান্দপুৰ জিলা ভ্ৰমণ কৰাৰ পিছত অমিত শাহে আজি মৰে আৰু কাংকুকপি জিলা ভ্ৰমণ কৰিব আজি বিয়লিলৈ কংগ্ৰেছ নেতা তথা প্ৰাক্তন মুখ্যমন্ত্ৰী অক্ৰাম ইববি সিঙক সাক্ষাৎ কৰিব অমিত শাহে পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে নিৰাপত্তা বিষয়াৰে বৈঠকত মিলিত হৈ আছে গৃহমন্ত্ৰী অমিত শাহ ইম্ফলৰ মহিলা সমাজ নাগৰিক সমাজৰ সৈতে বৈঠকৰ লগতে কুকি আৰু মেইটেই সম্প্ৰদায়ৰ বিভিন্ন দল সংগঠনৰ নেতৃত্বৰ সৈতেও বৈঠকত মিলিত হয় কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী ইপিনে আজি কংগ্ৰেছৰ এটা দলে হিংসাজৰ্জৰ এলেকাসমূহ পৰিদৰ্শন কৰাৰো সম্ভাৱনা আছে Amit Shahna hairapase Manipurda separate administrative ama leiba haibase karimta oiroi da wat thabak ni sigi da makta pungning da sangka leibi ganu aduga akoi imai bel mayamna economic blockade na maram oraga wari ba mayam singse tu desh gi manung da soidana maki hangto kan da hanagi ahongba mamanda phanghan sigi da makta kaimta waganu hairei NRC se 3 month ki mamang da state government ma sigi ai ba che thoktana haugrabani committee semgrabani aduna Assam Nagaland Manipur mid ki adagi akoi gi khubi ki print tawraga masi chapchana masi thabak lokhatkani haibadu gi wafam do thamai numit tarani amuk sigi manung sidai da ma amuk lakani aduda santi raksha gi phibam soidana hanjana bohona gani imai be myam santi leibiona hairei
আৰু অত্যন্ত স্পৰ্শকাতৰ এই বিষয়টো গতিকে গৃহমন্ত্ৰীগৰাকীয়ে নিজেই তদাৰক কৰি আছে মণিপুৰৰ সকলো পৰিস্থিতি কেনেদৰে শান্তি প্ৰতিষ্ঠা কৰিব পাৰি মণিপুৰত এক বৃহৎ প্ৰত্যাহ্বান হিচাপে থিয় দিছে 15 দিনৰ সময়সীমা লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে দুই পক্ষৰ মাজত এতিয়াও বিশ্বাস উভতি অহা নাই যাৰ বাবে বিভিন্ন পক্ষৰ সৈতে বৈঠকত মিলিত হৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আলোচনা অব্যাহত ৰাখিছে আমাৰ ষ্টুডিঅলৈ আহিম সিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা আছে আমাৰ সৈতে পাৰ্থ গৃহমন্ত্ৰীগৰাকীয়ে নিজে তদাৰক কৰিছে গতিকে এই বিষয়টোত আমি আৰু কিছু তথ্য লাভ কৰিম সমগ্ৰ মণিপুৰৰ বিষয়টো মই জানিবলৈ চেষ্টা কৰিম আৰু জানিবৰ কাৰণে দিল্লীৰ পৰা এজন বিশেষজ্ঞ সংযুক্ত হৈ আছে আৰু তেওঁ যিহেতু ইংৰাজীত কথোপকথন কৰে গতিকে এই মুহূৰ্তৰ পৰা ইংৰাজীত এই গোটেই আলোচনাটো আগবঢ়াই লৈ যাম ডক্টৰ চিং খানলুন ফ্ৰম দিল্লী হি হেজ জইন্ড আছ ফ্ৰম দিল্লী প্ৰেছ ক্লাব হি ইজ এ মেম্বাৰ অফ মণিপুৰ ট্ৰাইবেলছ ফৰাম ডক্টৰ গুইটে thanks for giving us time. So we are trying to understand what is happening in Manipur because very disturbing news has come from Manipur. From May 3rd, there has been widespread violence in the entire state. We tried to connect people from Manipur, but because internet is down over there, we can't get people and their views from Manipur. So we are thankful we got you from Delhi. So how do you analyze the thing? The Home Minister of India, Mr. Amit Shah, he is there in Manipur. Today is his second day. And he has appealed for 15 days peace and we are getting news that he will constitute a judicial a committee formed by retired Justice of Supreme Court to carry on the to carry on the investigation. So how do you analyze the entire situation? Where the solution lies? Dr. Guite. Okay. Thank you very much, Mr. Partho, for the opportunity that you have given us in Delhi. As you said, Manipur has been blackout in the sense that the internet is not there and getting information for us from Delhi is also a huge task. Okay. Since 3rd of May, the trouble has started and all the narration that has been coming out of Manipur has been to continuously blame the Kuki Zomi group in Manipur that they are the one that is perpetrating. Today I would like to set the record clear finally as a member of a person residing in Manipur and has been living in Delhi for some time. But in that case, if you look at the narration that has been propagated since the beginning of the event, Yes. they have started with a case of Christian-Hindu clash, Okay. which doesn't hold water in itself, which fizzle out right now. And they are also creating a narration that the Zomi Kuki are poppy growers, drug lords, and so forth. Again, that doesn't hold water. You can tell the difference. I mean, like the fact that this argument doesn't stick. I understand, Dr. Guite, I understand. Let me just, I'm sorry, I'm interfering. But then the Meiteis of Manipur, they have been demanding ST status and there was a ruling from Manipur High Court as well. And one tribal organization from Manipur, they were demonstrating on May 3rd opposing that move. So what's your view? Whether the Meiteis should be granted ST or they should not be? Because Meiteis, they say that the narrative they are building is people from hills, they can buy land in the valley, but the people from valley, they can't buy lands in the hills. So that they're saying the opportunities, the financial opportunities, economic opportunities, academic opportunities are being grabbed by the tribals by virtue of being included in the list of scheduled tribe enshrined in the Constitution of India. Yes, here I would like to put a state forward. I mean, like one thing very clear that in the ruling of on the 8th by the Supreme Court clearly state that the High Court judgment is unconstitutional. Right. Now that should make things clear already. The tribals in Manipur has stood up to the unconstitutional declaration made by the High Court. So therefore, I don't think there is anything wrong in what the tribals are doing.
because they have the right to expression and protest. On the other hand, do the Métis has the right to demand for ST? That's their right and their their rights. Okay. But the tribals have the same rights. So therefore, that is one thing that has to be taken into consideration. And as for people unable to buy lands in the hill, that is a wrong perception and a wrong projection. They can buy land in the hill with proper procedure. Right. That has to be very clear to everyone. So this is a wrong projection, and the Hill Area Committee and the council has been there to do the bidding of the majority, because it's only a recommending body. Therefore, the protection in the constitutional right is there, but it is not absolute. So they have been exploiting that, and if you look at the number of people that has been moving from hill to plain, the number, you will be surprised to know that it is in thousands, which means that they have been buying and living in the hills. So therefore, they are propagating wrong narrative. Oversimplified projection should not be made. Should not be made. Yes. But sir, so historically, Métis or Kukis, they have been living in the land of Manipur for thousands of years. So the reality is the coexistence. The solution lies in coexistence. When you say they, or when Métis say they, I mean there should not be us and they. What some people in Assam or some people in Delhi feel, like who are not from Manipur. So again the question comes, where the situation lies. If the Kukis are demanding a separate administrative unit, that would be opposed by the Métis. They won't be allowing this integration of the state of Manipur. So you need to coexist, right? Peacefully, harmoniously. So how to achieve that? Do you believe the visit of the Home Minister, his 15 days peace solution, a judicial committee led by Supreme Court Chief Retired Justice would bring a solution, would drive the entire situation towards a solution? Mr. Patho, let me make something very clear here. Because we have been living together for the past until on the 3rd and 4th of May. Coexisted and living. And each of us trying to trying to create a certain front for each of us. Right? Right. Now, look at after the incident on May, the 3rd and 4th, there are no Kuki Zomi tribes in the valley. There is no Métis in the hills where the Kuki Zomi tribes are there. Now, when the things have gone beyond a certain things, trying to there is a saying in our language, in our community, that a spilled water cannot be put back in the bottle. Now you have spilled the water. How are you going to put back that water into the bottle? The hate that has, the level of hate that the majority community in Imphal has shown to the Kuki Zomi people will leave a scar that will never disappear again. I hope it has certain way of amending it, but right now we are physically separated. Now how do we mend that? How do we try to, of course we are still neighbor, but how do you make an administration which can accommodate the two completely dissected, community? So therefore, I think what the MLAs coming out and saying is that since we are completely separated, better go ahead and have a separate administration. See, we never propagate hate for the majority community. If you look at the kind of history that we have, the tribals, we are tribals. We have our own differences. We fight among ourselves. But if you look at especially the Zomi Kuki community, they never had a clash with the majority community in the history of Manipur until the 3rd of May. This is a very big statement. This is a very statement coming from you. Until 3rd of May, until 3rd of May, the two communities were living peacefully. Violence erupted on 3rd of May.
Hi. Thanks very much for joining me, Dr. Chingkhang Lun Guide Guite, for your valuable time. মই এতিয়া জয়ন্ত ৰচলে যাওঁ পাৰ্থ হয়তো ফাৰাক খান আছে আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমি ফাৰাক খানৰ সৈতে আমি যোগাযোগ স্থাপন কৰিবলৈ কিছু চেষ্টা কৰিম फारा हम आपसे जुड़े हुए हैं अभी तो क्या सिचुएशन है कल हमने देखा था कि पार्शियली 144 विड्रॉ किया गया था तो आज सिचुएशन कैसा है मणिपुर में जी देखिए जिस तरीके से एक क्लैश सामने आया है 3 मई से और बहुत बड़ा स्टेटमेंट जो है वो अभी हमने देखा कि 3 मई से पहले ये जो दोनों है मेटीज या कुकीज की बात की जाए ये बहुत शांति से रह रहे थे और 3 मई के बाद जो है ये अशांति फैली है और उसके बाद लगातार हमने देखा कि 81 लोगों की मौत हो गई है 2000 से ज्यादा लोग जो हैं वो इंजर्ड हो गए हैं और देखिए अभी जो हमारे गृह मंत्री हैं वो खुद 3 दिन के विजिट पे जो है वो मणिपुर गए हुए हैं और वो ये चाह रहे हैं कि वहां पर जो है वो शांति बने क्योंकि बहुत ज्यादा जरूरी हो गया है कि इस सिचुएशन को रोका जाए क्योंकि लगातार जो है वो डैमेज होता जा रहा है मौतें हुई हैं लोग जो हैं वो वहां से जा रहे हैं तो बहुत ज्यादा जरूरी हो गया देखिए स्थिति की बात की जाए तो देखिए 9 मीटिंग्स जो हैं वो की गई हैं अमित शाह द्वारा और 3 दिन के दौरे पे वो हैं और वो यही चाहते हैं कि वहां पर शांति बनी रहे उन्होंने कुकी कम्युनिटी से भी ये कहा है कि 15 दिन के लिए जो है वो शांत रहे तो देखिए अगर इस स्थिति को समझा जाए तो बहुत ज्यादा जरूरी हो गया है कि इसी वक्त स्टेप लिया जाए क्योंकि अब तक जो होना था वो हो चुका है चीजें और ज्यादा ना बढ़े और डैमेज ना हो क्योंकि देखिए डैमेज हुआ है कई लोगों की मौतें हुई हैं कई लोग घायल हुए हैं और इससे पहले जब लोग जो हैं वो शांति से रह रहे थे लेकिन इसका अगर दूसरा पहलू देखें तो देखिए अशांति की जो बात मणिपुर में कही जा रही है इसका इतिहास बहुत पुराना है ये कोई नई बात नहीं है 50 के दशक से देखा गया है कि वहां पर इस तरीके की जो है वारदातें होती रही हैं लेकिन अभी बड़ा सवाल ये है कि 3 मई से पहले ये जो दोनों समुदाय हैं ये जो मार्च हुआ है उसके बाद से जो है वहां पर ये देखा गया है कि 3 मई के बाद से वहां पर हिंसा ज्यादा होने लगी है तो बहुत ज्यादा जरूरी हो गया और 144 धारा जो है वो वहां पे लगा दी गई है और कोशिश लगातार की जा रही है कि वहां पर शांति बनी रहे और दोनों जो समुदाय हैं उनको समझाया जा सके और चीजों को ठीक किया जा सके देखिए इसी मोटिव के साथ जो है वो गृह मंत्री अमित शाह वहां गए हैं उनका लोगों से मिलने का भी था और उन्होंने लोगों से अपील किया है कि ज्यादा से ज्यादा जो है लोग वो इस चीज को शांति बनाए रखें और इस सिचुएशन को देखिए दूसरी तरफ अगर देखा जाए तो सियासी भी बहुत ज्यादा हो रहा है अगर पॉलिटिकल बात की जाए तो हर कोई इस वायलेंस को जो है वो बहुत ज्यादा उठा रहा है और सबका कहना है कि अगर अब भी इस चीज को नहीं स्टॉप किया गया तो आगे चलकर ये चीज बहुत बड़ी हो सकती है और डैमेज हो सकता है और जैसा मैं आपको बता रही हूँ कि कोई नई बात नहीं है लेकिन जिस तरीके का मुद्दा इस बार उठा है ये अपने आप में नया है हिंसा 50 दशक से जरूर होते आई है लेकिन हर वक्त जो है फारा र्यूमर्स कंट्रोल करने के लिए 31 मई यानी आज तक वो इंटरनेट सर्विस बैन किया गया था तो क्या वो जारी रहेगा अगले दिन भी अगले दिनों में भी जी देखिए जिस तरीके से रूमर्स हो रहे थे देखिए बहुत बड़ी चीज है कि इंटरनेट एक तरीके से हमारे लिए इंफॉर्मेशन का माध्यम है लेकिन कई बार क्या होता है कि मिस इंफॉर्मेशन से भी जो है चीजें खराब होती हैं तो इसी चीज को ध्यान रखते हुए कि मिस इंफॉर्मेशन ना हो या कोई भी चीज ऐसी ना हो जिसके चलते वायलेंस जो है वो बढ़े क्योंकि देखिए पूरी कोशिश की जा रही है कि पूरी तरीके से शांति बने और जो वायलेंस है उसको रोका जाए तो देखिए अभी तक 31 मई तक के ऑर्डर थे और जिस तरीके से मैं आपको बार बार बता रही हूँ कि अपील किया गया है कि 15 दिन के लिए शांति जो है वो बनाई जाएगी तो हो सकता है कि 31 मई से जो है वो इसको एक्सटेंड कर दिया जाए क्योंकि अभी मेन प्रायोरिटी यही है कि किसी तरीके का मिस इन्फॉर्मेशन ना हो और चीजें जो हैं वो अंडर कंट्रोल रहें कुछ भी मिसगाइडेंस ना हो जी बहुत बहुत शुक्रिया फारा ये तमाम जानकारी हमें देने के लिए अभी बहुत बहुत शुक्रिया आपको बाद में हम फिर से जुड़ेंगे आपके साथ और क्या इम्फলৰ পৰা আছিল আমাৰ জ্যেষ্ঠ সাংবাদিক ফাৰা খান আৰু এনেদৰে বৰ্তমান মণিপুৰৰ হিংসাত্মক পৰিস্থিতি অগ্নিগৰ্ভা পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ বাবে অহৰহ চেষ্টা চলাই থকা হৈছে 15 দিন ধৰি সকলো পক্ষকে শান্তি বৰ্তাই ৰাখিবলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে আহ্বান জনাই এখনৰ পিছত আনখন বৈঠকত মিলিত হৈছে নিৰাপত্তাজনিত বিভিন্ন দিশ বৰ্তমান তদাৰক কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে The morning show আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম লৈছো আন এটি চমু বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয়
মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড